पेट्रोल के दाम कम हुए कि नहीं हुए, डीजल के दाम कम हुए कि नहीं हुए, कि ये तो मोदी नसीब वाला है इसलिए हुआ है। এয়া আছিল 2015 চনৰ ফেব্ৰুৱাৰীৰ কথা, যি সময়ত দেশত পেট্ৰলৰ মূল্য আছিল 60 টকা প্ৰতি লিটাৰ। তেলৰ এই মূল্য নিজৰ ভাগ্যৰ বাবেহে হ্ৰাস হোৱা বুলি মন্তব্য কৰিছিল প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে। পেট্ৰল কে দাম কম হুয়ে কি নাই হুয়ে, ডিজেল কে দাম কম হুয়ে কি নাই হুয়ে, কি এ তো মোদী নসিব ৱালা হে ইসলিয়ে হুয়া হে। আৰু এয়া আজিৰ কথা, যেতিয়া দেশত পেট্ৰলৰ মূল্যই 80 টকাৰ সীমা চুবলৈ উপক্ৰম হৈছে। দেওবাৰে প্ৰতি লিটাৰ পেট্ৰলৰ দাম 76 টকা 49 পইচা আৰু প্ৰতি লিটাৰ ডিজেলৰ দাম 68 টকা 53 পইচা। মূল্যবৃদ্ধিৰ পূৰ্বৰ সকলো অভিলেখ ভংগ কৰিছে পেট্ৰল আৰু ডিজেলে। নজিৰবিহীনভাৱে পেট্ৰলৰ মূল্য হৈছেগৈ 76.49 টকা আৰু ডিজেলৰ মূল্য হৈছেগৈ 68.53 টকা। আন্তঃৰাষ্ট্ৰীয় বজাৰত বৃদ্ধি পাইছে খাৰুৱা তেলৰ মূল্য, যাৰ ফলত পূৰ্বৰ মূল্যৰ বৃদ্ধিৰ সকলো অভিলেখ ভংগ কৰি পেট্ৰল আৰু ডিজেলৰ মূল্যই মূল্যবৃদ্ধিৰ নতুন অভিলেখ সৃষ্টি কৰিছে। পেট্ৰল ডিজেলত ভালেখিনি মূল্য বৃদ্ধি হৈছে, তাৰ কাৰণে মই অনুৰোধ কৰোঁ চৰকাৰক যেন চাই আমাৰ কাষ্টমাৰ পিনে, যেন কাষ্টমাৰ কমপ্লেইন কৰে, ডায়েবেটিছ পেচেণ্ট যেনেকৈ মানে লাহে লাহে মৰি আছে, সেনেকৈ পেট্ৰল ডিজেলত পইচা মানে দি কিনে কাষ্টমাৰবিলাকে গম নোপোৱাকৈ গাত নলোৱাকৈ এইটো হেৰি হৈ আছে। 2018 বৰ্ষৰ জানুৱাৰী মাহৰ পৰা একেৰাহে ঊৰ্ধগামী হৈছে পেট্ৰল ডিজেলৰ মূল্য। জানুৱাৰীত পেট্ৰলৰ সৰ্বাধিক মূল্য আছিল 74.98 টকা, জানুৱাৰীত ডিজেলৰ সৰ্বাধিক মূল্য আছিল 66.81 টকা, ফেব্ৰুৱাৰীত পেট্ৰলৰ সৰ্বাধিক মূল্য আছিল 75.43 টকা, ফেব্ৰুৱাৰীত ডিজেলৰ সৰ্বাধিক মূল্য আছিল 67.02 টকা, মাৰ্চত পেট্ৰলৰ সৰ্বাধিক মূল্য আছিল 75.61 টকা, মাৰ্চত ডিজেলৰ সৰ্বাধিক মূল্য আছিল 66.93 টকা, কিন্তু চলিত মাহত পূৰ্বৰ সকলো অভিলেখ ভংগ কৰিলে পেট্ৰল ডিজেলৰ মূল্যই। মই 2005 চনৰ পৰাই পেট্ৰল পাম্পত কাম কৰি আছোঁ আৰু এই ডিজেল আৰু পেট্ৰলৰ ৰেটৰ ক্ষেত্ৰত এই বছৰে এইটোৱে হাইষ্ট ৰেট বুলি মই কওঁ। আজিৰ দিনৰ যিটো ৰেট আছে সেইটো ৰেটে মই হাইষ্ট বুলি ক'ব খোজোঁ। দিনে দিনে বাঢ়ি আছে, ৰাইজৰ বহুত অসুবিধা। এতিয়া এইখিনিতে এটা কথা উল্লেখযোগ্য যে চলিত মাহত আন্তঃৰাষ্ট্ৰীয় বজাৰত খাৰুৱা তেলৰ মূল্য বৃদ্ধি পালেও পূৰ্বে কিন্তু বৃদ্ধি হোৱা নাছিল খাৰুৱা তেলৰ মূল্য। তাৰ পিছতো একমাত্ৰ চৰকাৰীৰ শুল্কৰ বাবেই ঘূৰা হুৰে বাঢ়িছিল পেট্ৰল ডিজেলৰ মূল্য। মূল্য বৃদ্ধি ৰোধৰ প্ৰতিশ্ৰুতিৰে শাসনৰ বাগজৰী হাতত লোৱা বিজেপি চৰকাৰেও নিয়ন্ত্ৰণ কৰাত ব্যৰ্থ হৈছে ইন্ধনৰ মূল্য, যাৰ বাবে এতিয়া প্ৰশ্ন উঠিছে 2019ৰ পূৰ্বে চেঞ্চুৰী কোবাব নেকি পেট্ৰল ডিজেলৰ মূল্যই। কেমেৰা পাৰ্চন প্ৰভাস সিঙৰ সহযোগত গুঞ্জন কলিতা, নিউজ 18, অসম নৰ্থ ইষ্ট।